वक्रतुंड महाकाय सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देव सर्व नमस्कार बंधुसকল অন্যটা ভিডিওলে স্বাগতম জানাইছো আর মই পরীক্ষিত আর আজি এজন স্পেশাল মানুহক আপোনালোকে চিনাকি কৰাই দিম এজন আমার ভাস্কর দা নমস্কার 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 আর লগত আছে অভিনব নমস্কার আর আমি আজি আহিছো এখন ফার্নিচার উদ্বোধন কৰিছে আৰম্ভ কৰিছে আমাৰ এজন বন্ধু বিতু গুপ্তা আর গুটেই এখন দেখুৱাম আৰু লগতে আজি ভাস্কর দা আমি আহিলো একলগে এখন ওপেনিং কৰা হল গটিকে আপোনাক এটো বাৰ্তা দিছো আর আজি হল দেৱালী দেৱালী উইজ দিব আজি ভাস্কর দা কি কব আজি দেৱালী প্ৰথমতে সকলোকে দীপাৱলী আৰু কালী পূজাৰ শুভেচ্ছা আৰু মানে শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু এয়া আমাৰ বিতু আছে খুব সুন্দৰকৈ নিজৰ দেউতাকৰ নামেৰে এখন ফাৰ্নিচাৰ দোকান শুভাৰম্ভ কৰিলে আজি ভাল দিনত তাকো আৰু কথাটো হৈছে যে তেওঁ যি আশা সপোন লৈ পেলাই দোকানখনি খুলিছে তাৰ যাতে সেই আশা পূৰণ হওক তাৰ বাবে আপোনালোকৰ সহায় সহযোগিতা লাগিব আপোনালোকে যদি শিৱসাগৰবাসী বা দাঁতি কাষৰীয়া অঞ্চলৰ লোক হয় যদি আপোনালোকৰ ঘৰখনৰ বাবে আচবাব যদি লাগে তেতিয়াহ'লে এওঁৰ দোকানলৈ আহিব ডেফিনেটলি অলপ মৰমেৰে অকণমান মূল্যও চাই দিব গতিকে সেইটো কম আপোনালোকে সহায় কৰিব আৰু নেক্সট হ'ল আমাৰ এই পৰীক্ষিত ভাই ইমান ব্যস্ততাৰ মাজত ইউটিউব চেনেল খুলিছে গতিকে এওঁ যি আশা সপোন ইউটিউবক লৈ সেইখিনিও যাতে সফল হওক সোনকালে আৰু তাৰ বাবে দৰ্শকসকলৰ আপোনালোকৰ সহায় সহযোগিতা লাগিব আৰু সম্পূৰ্ণ ফ্ৰী সেইটো কওঁ কিন্তু দেই আপোনালোকে যে ছাবস্ক্ৰাইব কৰিব সেই ছাবস্ক্ৰিপশ্যনে কিন্তু এখেতক বহুত উৎসাহ আৰু প্ৰেৰণা যোগাব গতিকে এওঁ সফল হওক এই ইউটিউব যাতে এনেকৈয়ে সোনকালে আজি যিমান ছাবস্ক্ৰাইবাৰ আছে 50,000 5,00,000 10,00,000 অতিক্ৰম কৰক তাৰে কামনা কৰিছোঁ আৰু মোৰ আশাবাদী যে এই চেনেলটোত ভাল ভাল তথ্য ভিত্তিত আৰু লগতে ৰাইজৰ সহায়কাৰী যি ভিডিঅ'সমূহ প্ৰস্তুত হ'ব আৰু আপোনালোকে সহায় সহযোগিতা আগবঢ়াব শিৱসাগৰ চহৰৰ এই ভাগপতি অঞ্চলত এজন যুৱক সকলোৰে মৰমৰ বিতু গুপ্তাই এখন ব্যৱসায়িক প্ৰতিষ্ঠানে দীপাৱলীৰ বতৰত তেওঁলোকে মুকলি কৰিবৰ কাৰণে উদ্যোগ গ্ৰহণ কৰিছে পিতৃৰ নামেৰে এখন প্ৰতিষ্ঠান আৰম্ভ কৰিছে আমি আশাবাদী তেওঁৰ যি পৰিকল্পনাৰে এই ব্যৱসায়িক প্ৰতিষ্ঠানখন আৰম্ভ কৰিছে তেওঁৰ পৰিকল্পনাই তেওঁৰ যি সপোন সপোনে সাৰ্থক ৰূপ পাব আৰু ইয়াত উপস্থিত অতিথিবৃন্দ আৰু প্ৰচাৰ আছে আপোনালোকে যে কালি যে যোৱা অভিনৱে নিমন্ত্ৰণ যে দিলে প্ৰথমতে মই ইন্দ্ৰ ধনুক স্বাগতম জনাইছোঁ আৰু বিতু বন্ধু হয় শিৱসাগৰৰ এজন সক্ৰিয় সমাজকৰ্মীৰ লগতে বিভিন্ন দল সংগঠনৰ নেতৃত্ব লৈ আছে বিতুৱে আৰু সেই দল সংগঠনৰ নেতৃত্বৰ লগতে আজি শুদ্ধ অসমীয়াগিৰি দেখুৱাইছে যে সংগঠনৰ অকল নেতৃত্বগিৰি দেখুৱালেই নহ'ব আজি এখন ব্যৱসায়িক প্ৰতিষ্ঠান খুলি আচলতে শিৱসাগৰ নগৰত নিজে প্ৰতিষ্ঠিত কৰিছে নিজৰ পথ আৰু গতিকে সকলো অসমবাসী ৰাইজক আহ্বান কৰিছোঁ যে বিতু
এই ভোলানাথ ডেকোরেশ্যনলৈ আহি নিজৰ যিখিনি প্ৰয়োজনীয় সা সামগ্ৰী সেইখিনি যাতে ক্ৰয় কৰে আৰু ইয়াক উৎসাহিত দি নতুন প্ৰজন্মক আগবঢ়াই নিয়াৰ ক্ষেত্ৰত আপোনালোকে আশীৰ্বাদ কৰিব। এতিয়া সবচে প্ৰথম আপোনাক মই ধন্যবাদ জনাইছোঁ, ইমান ব্যস্ততাৰ মাজতো আপুনি আজি দীপাৱলীৰ দিনাখন সময় উলিয়াই পিনে আজি আমাৰ দোকানত উপস্থিত হৈছে। আৰু যিহেতু মই আপোনালোক কিছুমান কথা জনাব বিচাৰিছোঁ যে অভিনৱে জানে, পিণ্টুৱে জানে, বাকীখিনিও জানে যে এইটো মোৰ সপোন আছিলে দেউতাক মানে আজি দীপাৱলীৰ দিনাখন উপহাৰ দিয়াৰ বাবে। তেওঁ সৰুৰ পৰা মোক বহুতখিনি বহুত কষ্ট কৰি পিনে তেওঁ পঢ়াইছে লিখাইছে আৰু মোৰ যিমানখিনি ইচ্ছা আছে চব বস্তু প্ৰভাইড কৰিছে তেওঁ মোক, আৰু একো বস্তুৰ লগত কম্প্ৰমাইজ কৰা নাই। কিন্তু তেওঁহে নিজৰ জীৱনত বহুতখিনি চেক্ৰিফাইচ কৰিছে, তো মোৰ ফালৰ পৰা তেওঁক মানে এটা সৰুৰা মানে এইটো উপহাৰ বুলি ক'ব পাৰোঁ তেওঁৰ নামত আজি খুলি পিনে। আৰু মই সুখী যিহেতু, আৰু সকলোকে মই শিৱসাগৰবাসীক ৰাইজক মানে ক'ব বিচাৰিছোঁ, ইয়াত যদি আপোনালোকে উপস্থিত হয় আমাৰ সোমনাথ ডেকোরেশ্যনত আপুনি বিভিন্ন ধৰণৰ ইয়াত ফাৰ্নিচাৰ পাব, আপুনি ইণ্টেৰিয়ৰ কিছুমান বস্তু পাব, যেনেকৈ আমাৰ ৱালখিনি আজিকালি আজি ডেটত পানীৰ কাৰণে গৈ গৈ কথা পাতি দেখুৱাই যাব, ডেম্প হৈ যায়, তো ডেম্পিঙৰ কাৰণে ডেম্পিঙৰ যদি আমি আকৌ কালাৰ কৰোঁ তো কালাৰৰ বস্তুটো মানে এইটো টেম্পৰেলি চলিউশ্যন হয়, কিন্তু পাৰ্মানেণ্ট চলিউশ্যন যদি চাবলৈ যাওঁ এইখিনি হ'ল আমাৰ ৱাল পেনেলছ, ৱাল পেনেলছ আপোনাক মই চেম্পলছখিনি দেখুৱাই দিব পাৰোঁ। এইটো পি ভি চি মেটেৰিয়েলো আহে, তাৰপিছত ইউ পি ভি চিত আহে, আপোনাৰ লোৱাৰছ হাইলাইটাৰ্ছ বহুতখিনি আছে, বিভিন্ন ধৰণৰ পেনেলছ আছে, আৰু ঘৰ হওক বা হোটেল হওক বা বেলেগ যিয়ে বস্তু নহওক আপুনি যদি এইবিলাক বস্তু ইউজ কৰে তো এইটো আপুনি মানে বহুত ধুনীয়া এট্ৰেক্টিভ ফিল হয় বস্তুটো, ঠিক আছে, আৰু বহুত কম দামত বস্তুবিলাক এইটো লগাব পাৰি, ঠিক আছে, এইবিলাক আজিকালি ডেটত সুবিধা পাইছে। আৰু ইয়াৰ ভিতৰত আপুনি ৱালটো গোটেইটো ঢাক খাই থাকে, আপুনি আকৌ কালাৰ চালাৰ পেইণ্টিং চেইণ্টিং কৰাটো একো প্ৰয়োজন নাই, পেইণ্ট কৰিব নালাগে, এইটো বহুত দিন লাষ্টিং কৰিব, লাইফ টাইম ৱাৰেণ্টি আছে, যদি মানুহ যদি ইয়াক আকৌ চেঞ্জ কৰিব বিচাৰে তেন্তে চেঞ্জ কৰিব পাৰিব। কিন্তু কষ্টিং স্কুৱাৰ ফিট হিচাপত এতিয়া বেলেগ বেলেগ মেটেৰিয়েলবিলাকৰ বেলেগ বেলেগ প্ৰাইচ আছে, আপোনাৰ 60 ৰুপিজ স্কুৱাৰ ফিটৰ পৰা আৰম্ভণি আছে। আৰু কি কি বস্তু ইয়াতে পায়? আৰু আপুনি ইয়াত আপুনি যদি উডেনৰ বস্তু পায়, উডেনৰ ফাৰ্নিচাৰ কাষ্টমাইজ গোটেইখিনি বস্তু পাব, যেনেকুৈ আপুনি ডিজায়াৰ আছে আপুনি জাষ্ট কনচেপ্টটো মোক বুজাব লাগে কি কি বস্তু আপুনি প্ৰয়োজন আছে তেনেকৈ বনাই দিয়া হ'ব, যি কাঠতে নালাগে, আপোনাৰ যি ষ্টীলৰ নালাগে, যি আইৰণ নালাগে, আপুনি চবতে পাব, ভাল ভাল প্লাষ্টিকো আছে, প্লাষ্টিকো পাব।